বঙাইগাঁওত এটার পাছত আনটো পাহবিক ঘটনা। কাছোৱা গাঁৱৰ পাছত অভয়াপুৰীত দম্পতীক নিৰ্যাতন। অভয়াপুৰীৰ লুঙাই পাহাৰলৈ যোৱা দম্পতীৰ ওপৰত একাংশৰ মৰেল পুলিচে বিবাহিত বুলি যুৱকে বাৰম্বাৰ কোৱাৰ পাছতো নকমিল মৰেল পুলিচৰ নিৰ্যাতন। ইটো সিটো প্ৰশ্ন সুধি এছআৰিৰে কোবালে যুৱক যুৱতীক। মোবাইল কেমেৰাত মৰেল পুলিচে বন্দী কৰাৰ চেষ্টা কৰিলে যুৱতীৰ মুখমণ্ডল। পত্নীৰ মুখ ঢাকি ৰাখিবলৈ যুঁজ দিব লগা হ'ল যুৱকে। বহু যুঁজ বাগৰৰ পাছত শাৰী শাৰী চেগুন গছৰ মাজেৰে দম্পতীক চুচৰাই নিলে মৰেল পুলিচৰ দলটোৱে। বঙাইগাঁৱৰ কাছোৱা গাঁৱৰ দুই ভুক্তভোগীৰ পৰিচয় উদ্ধাৰৰ পাছতে পোহৰলৈ আহিছে লুঙাই পাহাৰৰ ঘটনা। 7 মে'ৰ দিনা দম্পতীক নিৰ্যাতন চলোৱা মৰেল পুলিচক কৰায়ত্ব কৰিবলৈ ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান। আমি ভেরিফিকেশনের কারণে দিয়া হয়েছে কি জাস্ট আব্যাপুরীর হয় না কোনো বেলেগ জায়গাত হয় যেতে আব্যাপুরীর উলাই আমি যেনকা লফুলি অ্যাকশন লব লাগে ই তো আমি লম। দেওবারে নিশা পরিচয় উদ্ধার করে বঙাইগাঁও আরক্ষীয়ে গ্রহণ করিলে কাছোয়া গাঁও কাণ্ডর দুই ভুক্তভোগীর সাক্ষ্য। আরক্ষীর আগত ধর্ষণের আশঙ্কা নৈ করেছে নাবালক ভুক্তভোগী দুগৰাকীয়ে। ভিডিওগ্রাফি করা হয়েছিল ইন সেক্সুয়াল অ্যাক্ট আর আমি এটা ই ইনসিডেন্টর এটা কেস রেজিস্টার করেছো 182/2024 আজি যিমান অ্যাকিউজ ধরা হয়েছিল কোর্টত প্রডিউস হব আমি রিমান্ডর কারণে বিচারিম। আমি তো এক্সামিন করেছো ভিক্টিম গার্লো গ্যাংরেপর এলিগেশনস তো ডিনাই করেছি। জলপ্রপাত চাবলৈ যোৱা কিশোৰ কিশোৰীক উলংগ কৰি মোবাইলত দৃশ্য বন্দী কৰা গুণ্ডাৰ দলটোৱে ব্লেকমেইলিং কৰি ধন লোৱাৰো অভিযোগ আনিছে ভুক্তভোগী দুগৰাকীয়ে। 5,000 টকা ডিমাণ্ড কৰিছিলে তো 5,000 টকা ল'ৰা হাতত তেতিয়া নাছিলে ই গৈ পেলাই কোনোবা জেগাৰ পৰা আনিছে আৰু 4,500 ৰুপিজ কেছত দিছে ই 4,500 পৰা ভাগ ভাগ কৰি লৈছিল। ভুক্তভোগী কিশোৰ কিশোৰীৰ ভাষ্যৰ পাছত আৰক্ষীয়ে জেৰা চলাইছে বিৰাজ ৰাভা, সানিত ৰাভা, শিৱ সৰকাৰ, ডালিম বৰ্মন আৰু জিৰেণ সৰকাৰ নামৰ 5টা নিৰ্যাতনকাৰীক। আনফালে অভয়াপুৰীৰ লুঙাই পাহাৰৰ গুণ্ডাৰ দলটোৰ সন্ধানতো বঙাইগাঁও আৰক্ষীয়ে পূৰ্ণ গতিত চলাইছে অভিযান। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট।